ভগৱানৰ কাষ পাবলৈ নটা উপায় আছে। ঈশ্বৰৰ দৰ্শন পাবলৈ এই নটা চিৰি আপুনি বগাই যাবই লাগিব। কোন নটা পথেৰে গ'লে আপুনি ঈশ্বৰৰ সন্ধান পাব, সেই সন্দৰ্ভতে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ। ঈশ্বৰৰ সন্ধান পাব পৰা প্ৰথমটো পথেই হৈছে শ্ৰৱণ, মানে শুনাৰ কথা কৈছোঁ। ধৰি লওক আপুনি ৰাস্তাৰে গৈ আছে, কোনোবা এজনে আপোনাক গালি দিলে, উভতি যদি আপুনিও ধৰে, আৰে মোক গালি দিবলৈ আহিছ, লোকজনে ক'লে অঁ দিছোঁ কি কৰিবি, তেতিয়া আপোনাৰ খং উঠি দুই এটা চৰ দিলে, তেওঁ আক্ৰমণ কৰিলে, আপোনালোকৰ কাজিয়া ডাঙৰ হ'ল, পুলিচ আহিল, দুয়োজনকে থানালৈ লৈ গ'ল। যদি আপুনি তেওঁৰ কথা শুনি মনে মনে গুচি গ'লহেঁতেন, তেতিয়া পৰিস্থিতিয়ে জানো ইমান ভয়াৱহ ৰূপ পালেহেঁতেন। কোনোবাই দিয়া গালিয়ে আপোনাক লক্ষ্যৰ পৰা বিচলিত কৰায়। ক'ৰবালৈ গৈ আছিল আপুনি, হঠাতে যদি কাৰোবাৰ সৈতে চুপতি মৰা আৰম্ভ কৰে, গন্তব্যস্থান আপুনি পাবগৈ জানো। গতিকে যিমানেই গভীৰ কথা নহওক, শুনাটো আপোনাৰ প্ৰথম ভক্তি। যিটো লক্ষ্যৰ বাবে আগুৱাই আহিছে, যেনেকৈ আজিকালি কোনোবা ল'ৰা ছোৱালীয়ে যদি কিবা এটা কৰিব খুজিছে, এনেকুৱা বহুত মানুহ আছে কৈ দিয়ে, তই নোৱাৰিবি, তই পাৰিবি জানো, এইবোৰ কৰাৰ তোৰ বয়স নেকি, এইবোৰ কথা কেতিয়াও বিশ্বাস নকৰিব, কাৰণ এইবোৰ কথাই আপোনাৰ মনোবল সদায় দুৰ্বল কৰে। আপোনাৰ মনত এনেকুৱা মানুহে নিগেটিভিটি সুমুৱাই দিব বিচাৰে, গতিকে আপুনি কেৱল শুনিব, ধ্যান ৰাখিব কেৱল লক্ষ্যত, প্ৰত্যুত্তৰ দিয়াৰ কোনো প্ৰয়োজন নাই। প্ৰথমটো উপায় মনত ৰাখিব, কেৱল আপুনি শুনিব লাগিব, ক'ব নালাগিব। যেতিয়া আপুনি সফলতাৰ লক্ষ্য আৰু কৃতকাৰ্যতাৰ উদ্দেশ্যে আগুৱাইছে, তেন্তে আপুনি শুনিবই লাগিব, ক'ত শুনিব নালাগে, সকলোতেই আপুনি কিবা নহয় কিবা শুনিবই লাগিব। ধৰি লওক এখন দোকান দিছে, তাতো আপুনি শুনিবই লাগিব, কিন্তু যদি সকলোকে প্ৰত্যুত্তৰ দিম বুলি ভাবিছে, তেন্তে কিমানক উত্তৰ দিব, ভুল হৈছে শুদ্ধ কৰি আগবাঢ়ক। তৰ্ক বিতৰ্কত লিপ্ত হ'ব, লক্ষ্য ক'ৰবাতে থাকি যাব। সম্পৰ্ক, ব্যৱসায়, ভক্তি, যি পথেৰে আপুনি আগুৱাই নাযাওক লাগিলে আপুনি শুনিবই লাগিব। ব্যৱসায় কৰি দুটকামান উপাৰ্জন কৰি চাওকচোন, মানুহে কি কি কয় চাবচোন, ডিঙিত ফুলৰ মালা লৈ মন্দিৰলৈ গৈ ভক্তি কৰকচোন, মানুহে ক'ব অতি ভক্তি চোৰৰ লক্ষণ। গতিকে সকলোতে শুনিবই লাগিব। ঈশ্বৰৰ কাষ চাপিবলৈ, শান্তিৰ জীৱন, সুখৰ জীৱন পাবলৈ প্ৰথমটো উপায়েই হ'ল শুনাৰ ধৈৰ্য। শুনাটো হৈছে প্ৰথম ভক্তি, প্ৰেমৰ মাজেৰে শুনাটো হৈছে দ্বিতীয় ভক্তি। ভগৱানলৈ প্ৰেম, এয়া আপোনাৰ দ্বিতীয় ভক্তি। যিখিনি শুনিব সেইখিনি সদায় প্ৰেমেৰে শুনিব লাগিব। গোপীসকলে ভগৱানৰ কথা কেনেকৈ শুনিছিল? প্ৰেমেৰে শুনিছিল, প্ৰেম মানে শ্ৰদ্ধাৰে। বহুতেই ভগৱানক আৰাধনা কৰিবলৈ সংগ বিচাৰে, মঠ মন্দিৰলৈ যাবলৈ সংগ বিচাৰে, অকলে যাবলৈ বেয়া পায়। সেইসকলক কওঁ প্ৰেমৰ সৈতে যাওক, প্ৰেমক সংগ কৰি লওক, সেয়াই সংগ আপোনাৰ। প্ৰেমৰ মাজেৰে একান্তভাৱে ভগৱানক আৰাধনা কৰিব পাৰিলেই আপুনি সফল, আপুনি ভগৱানৰ দৰ্শন তেতিয়াই পাই যাব। ঘৃণা ঈৰ্ষাৰ মাজেৰে আপুনি ক'তো যাব নোৱাৰে, কিন্তু বুকুত যদি প্ৰেম আছে আপুনি সকলোলৈকে যাব পাৰিব। ভগৱানক আৰাধনা কৰি কৰি যেতিয়া দুচকুৰে চকুলো নিগৰি আহিব, এয়াই হৈছে প্ৰেম। ইয়াৰ পিছত আহিব সেৱা, সেৱা হৈছে তৃতীয় ভক্তি। কাক সেৱা কৰিবলৈ কৈছে? পিতৃ মাতৃক, স্বামীক আৰু গুৰু সেৱা। আপোনাৰ মোৰ প্ৰথম গুৰু কোন? মা নহয় জানো? মাৰ আঙুলিত ধৰিয়েই আমি আগুৱাবলৈ শিকিছোঁ, মা দেউতা আমাৰ প্ৰথম গুৰু। তাৰপিছত যিজন গুৰুৱে আমাক ভগৱানৰ দৰ্শন লাভৰ এক পথ দিছে, আমাক জ্ঞানৰ পোহৰ দিছে, সেইজন গুৰুক সেৱা কৰাৰ কথা কৈছে। যাৰ পৰা শিকিছে তেওঁই গুৰু, সেইবাবে গুৰুজন নিজতকৈ জ্যেষ্ঠজনৰ প্ৰতি শ্ৰদ্ধা, সেৱা আৰু ভক্তি ৰাখিব লাগিব। সকলোকে সেৱা কৰক, সকলোৰে সেৱা কৰক, দুখীয়াজনক সেৱা কৰক, সমাজ সেৱা কৰক, কোনোবা দুখীয়া দৰিদ্ৰজনৰ কন্যাৰ বিবাহত
আপুনি ধন দি সেৱা কৰক, যিমান সামৰ্থ্য সিমান সেৱা কৰক, ভগৱানক এনেকৈ প্ৰাৰ্থনা কৰক, হে প্ৰভু মোক খুজিব লগা নকৰিবা, সদায় দিব পৰাকৈ ৰাখা, যাতে মই সকলোকে কিবা অলপ হ'লেও কিঞ্চিতমান হ'লেও দিব পাৰোঁ, হে ভগৱান মোক অমুক দিয়া তমুক দিয়া, এনেকুৱা ভুলতো নহ'ব, সদায় যাতে হাত খুলি কাৰোবাক কিবা অলপ দিব পাৰে তেনেকুৱা হ'বলৈ শিকক। কাৰোবাক কিবা দিবলৈ আপুনি ধনী হ'ব লাগিব বুলি কথা নাই, এগিলাচ পানী এখন ৰুটিও আপুনি আধা আধা কৰি ভগাই ল'ব পাৰে, কেৱল মনটো আশাসুধীয়া হ'লেই হ'ল। সেইবাবে ভগৱানে সদায় চায় ভগাই কোনে কোনে খায়, যি ভগাই খায় তেওঁক দিবলৈও আৰম্ভ কৰি দিয়ে ভগৱানে। সেইবাবে কাৰোবাৰ পৰা শোষণ কৰাতকৈ ভগাই খোৱাৰ মানসিকতা গঢ়ি তোলক। তৃতীয়টো ভক্তি হ'ল সেৱা, সেৱাই ভক্তি, সদায় মনত ৰাখিব। চতুৰ্থতে ভগৱানৰ গুণানুকীৰ্তন, ভগৱানৰ নাম শ্ৰৱণ কৰাৰ লগতে কীৰ্তনো আপুনি কৰিব লাগিব। নিজে যি শুনিছে সেয়া ঘৰৰ পৰিয়াল আৰু ওচৰ চুবুৰীয়া সকলোকে আপুনি শুনাব। ভগৱানৰ নাম নিজেও শুনিব, ঘৰ পৰিয়াল ওচৰ চুবুৰীয়া বন্ধু বান্ধৱ সকলোৰে সন্মুখত ভগৱানৰ গুণানুকীৰ্তন কৰিব, মুখত অনবৰতেই কৃষ্ণ নাম ৰাখিব, হৰিনাম শুনিব, ভগৱানৰ কথা শুনিব আৰু ভাগৱত চৰ্চা কৰিব। ভগৱানৰ নাম শুনাৰ আনন্দ ল'ব লাগিব, যি বাণীত ভগৱানৰ নাম ওলায় সেই বাণীয়ে সকলোকেই পবিত্ৰ কৰি ৰাখে। ভগৱানৰ ভক্তি, ভগৱানৰ নাম জপ আৰু বিশ্বাসৰ সৈতে ভগৱানৰ নাম জপ কৰাটোৱেই হৈছে পঞ্চম ভক্তি। গভীৰ আস্থা আৰু বিশ্বাসেৰে যেতিয়া ভগৱানৰ নাম ল'ব, এক অদ্ভুত চমৎকাৰ হ'ব আপোনাৰ জীৱনত, প্ৰমাণ চাব পাৰে। কেতিয়াবা চাবচোন, কোনোবাই যেতিয়া বেয়া কাম কৰি থাকে, ধৰক কোনোবাই জুৱা খেলি আছে, কোনোবাই চুৰি কৰি আছে, হঠাৎ যদি মুখেৰে পুলিচ বুলি মাত এটা শুনে কি হ'ব? তেতিয়া চব পলাই পত্ৰং দিব, দিবনে নাই? গতিকে ভাবক, যি পুলিচৰ নাম শুনিলে জুৱাৰী চোৰ ডকাইত পলাই পত্ৰং দিয়ে, মাত্ৰ এবাৰ ভাবি চাওক, ভগৱানৰ নাম যদি আপুনি আস্থাৰে লয়, মনৰ ভিতৰত থকা চোৰ পুলিচ জুৱাৰী সদৃশ কাম, ক্ৰোধ, লোভ, মোহ, অহংকাৰ, মায়া সকলো পলাব। ভগৱানৰ নামৰ সন্মুখত এইবোৰ সকলো নিষ্ফল। হনুমানৰ পৰা আপুনি এই ক্ষেত্ৰত প্ৰেৰণা ল'ব পাৰে। মহাবলী হনুমান, ইমান মহাবলী হোৱাৰ পিছতো হনুমানৰ অহংকাৰ নাই, না লোভ আছে, না মোহ আছে, না ক্ৰোধ আছে, আছিল জানো? একোৱেই নাই। সদায় তেওঁ ভগৱান ৰামচন্দ্ৰৰ চৰণত আছিল, সদায় তেওঁ ভগৱান ৰামচন্দ্ৰক নিজৰ অন্তৰত ৰাখিছিল, বুকু ফালি দেখুৱাই দিছিল ভগৱান ৰাম আৰু সীতাক। গতিকে আপুনিও ৰাম নাম জপ কৰক, এয়াই হৈছে মানৱ জীৱনৰ আচল ধৰ্ম। ষষ্ঠতে বহুত কৰ্ম কৰক, ভাল ভাল কাম কৰক, কিন্তু ধৰ্ম নেৰিব। দুষ্টই যদি অপকৰ্ম নেৰে, তেন্তে সজ্জনেও সততা কিয় এৰিব? কওকচোন এটা কথা, কওকচোন, কোনোবাই যদি আমাক বহুত গালি দিয়ে, অপমান কৰে, তেন্তে আমিও অপমান কৰা উচিত নেকি? আমিও তেওঁক উভতি ধৰি গালি দিম নেকি? এয়া সমাধান হ'ল নেকি? কাৰণ গালি দিয়াজন দুষ্ট, আপুনি সৎ। তেনেক্ষেত্ৰত সজ্জনৰ ধৰ্মই হৈছে মনে মনে থকা, তেওঁ জ্বলি পকি কৈ থাকক আৰু আপুনি শান্তিৰে হাঁহি থাকক। তেওঁৰ ধৰ্ম গালি দিয়া, আপোনাৰ ধৰ্ম মনে মনে থকা। এবাৰ এটা কাহিনী শুনিছিলোঁ, ভগৱান বিষ্ণু ধ্যানত মগ্ন আছিল, তেনেতে তেওঁৰ এজন পৰম ভক্তক এজন দুষ্টলোকে খেদি আহিলে। দুষ্টলোকে নাৰায়ণৰ ভক্তজনক খেদি অহা দেখি নাৰায়ণ সহায়ৰ বাবে আগবাঢ়ি গ'ল, কিন্তু হঠাৎ নাৰায়ণ আধা বাটৰ পৰাই ভক্তজনক সহায় নকৰাকৈ উভতি আহিল। তেতিয়া নাৰায়ণক লক্ষ্মীয়ে সুধিলে, প্ৰভু, তুমিতো তোমাৰ ভক্তক সহায়ৰ বাবে আগবাঢ়ি গৈছিলা, কিন্তু সহায় নকৰাকৈ তুমি কিয় উভতি আহিলা? তেতিয়া নাৰায়ণে মিচিকিয়াই হাঁহি লক্ষ্মীক ক'লে, তেওঁ মোৰ ভক্ত, সেইবাবে মই তেওঁক সহায়ৰ বাবে আগবাঢ়ি গৈছিলোঁ, কিন্তু দুষ্ট লোকজনে খেদি গৈ থকাৰ মাজতে মোৰ ভক্তজনে তেওঁলৈ খেদি আহিল, তাৰপিছত আৰু মোৰ কি কাম প্ৰিয়ে? কাৰণ তেওঁ যদি সকলো নিজেই কৰিব পাৰে, তেন্তে মোৰ প্ৰয়োজন কত? অৰ্থাৎ যদি আপোনাক কোনোবাই মাৰিবলৈ খেদি আহিছে, ওলোটাই আপুনি খেদি নাযাব, চকুহাল মুদি সকলো ভগৱানলৈ এৰি দিয়কচোন, নিশ্চয় ভগৱানে আপোনাক
উদ্ধাৰ কৰিব। ভগৱানক সদায় নিষ্কাম ভাৱনালৈ আৰাধনা কৰিব। ভগৱানক এনেকৈ ভক্তি কৰিব প্ৰেম ভাৱেৰে। কেৱল ভগৱানক চাই চাই দুচকুৰে যদি আপোনাৰ চকুলো নিগৰি আহে, সেয়াই প্ৰেম। তেনেকেই ভগৱানক ভক্তি কৰি যাব। পৰম পিতা পৰমেশ্বৰে নিশ্চয় আপোনালৈ চকু মেলি চাব, আপোনাক দৰ্শন দিব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।